আৰু খাইছে এতিয়া দেখিছে চাৰি ফালে আন্ধাৰ আন্ধাৰ মই ওলাই আহিলোঁ পাপাৰ কেম্পৰ পৰা অকলে অকলে এতিয়া আহি পাই গ'লো মই যোধপুৰ ৰেলৱে ষ্টেচন বহুতে সুধি আছিলে যে ভিডিঅ' কেলৈ দিয়া নাই ভিডিঅ' এইকেইদিন কেলৈ অহা নাই তো নমস্কাৰ বন্ধুসকল মই বিতাজ আপোনালোকক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া সময় প্ৰায় 4:30 বাজিছে 4:30 বজা নাই বাজিব আৰু তো মই মানে অলপ ওলাই আহিছোঁ জেইসলমেৰ টাউনলৈকে তো আজি আপোনালোকক কি কি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো দেৰি নকৰিবলৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি লাষ্ট জেইসলমেৰ ফুৰিম তো জেইসলমেৰ পৰা বাই বাই ক'ম আৰু এদিনৰ পাছত নেক্সট ক'ত গৈ আছোঁ আপোনালোকে হয়তো বহুতে গম পাইছে আৰু বহুতে গমো পোৱা নাই পৰহিলৈ পৰা জেইসলমেৰ বাই বাই আহি পাই গ'লোহি বৰ্তমান জেইসলমেৰ টাউন আৰু জেইসলমেৰ টাউনত আহিয়ে প্ৰথমতে মই খাম এতিয়া ফুচকা ফুচকা খাম ফুচকা খাবলৈ যাওঁ সেই তাতে ফুচকা ওলা আছে তো ফুচকা প্ৰথমে খাই লওঁ তাতে এতিয়া ফুচকা খাবলৈ লৈছোঁ ধুনীয়াকৈ ফুচকা খাম এতিয়া দেখিছিলে আপোনাৰ নহয় নহয় ফুচকা আৰু এতিয়া আহিছোঁ ইয়াতে মমো খাবলৈ এইখনতে মমো খাবলৈ আহিছোঁ ধুনীয়াকৈ এতিয়া চিকেন মমো খাম মমো খোৱাৰ আগতে ইয়াত ধুনীয়াকৈ আমলেট বনাই লৈছোঁ আমলেট খাম এতিয়া ধুনীয়াকৈ মানে চামুচ দিছে আৰু মমো হ'ব এতিয়া মমো খাম প্ৰথমে আমলেট খাই লওঁ মমো আহি গ'ল এতিয়া এইবিলাক ফ্ৰাই মমো চিকেন মমো আৰু তাৰমানে মেয়নিজ পিঁয়াজ দি দিছে ধুনীয়াকৈ চাট মচলা চচ দি দিছে এতিয়া খাওঁ মমো খাই মেলি হৈ গ'ল এতিয়া এই গেটখনৰ ভিতৰলৈ যাম ধুনীয়াকৈ এতিয়া ভিতৰলৈ সোমাই আহিছোঁ গেটখনৰ ভিতৰলৈ এতিয়া বজাৰৰ গলিয়ে গলিয়ে ভিতৰলৈ যাম আৰু ধুনীয়াকৈ ঘূৰি আছোঁ পূৰা বজাৰৰ গলিয়ে গলিয়ে মাজে মাজে আৰু ঘড়ীটো অলপ বেয়া হৈ আছিলে ঘড়ীটো ঠিক কৰি ল'লোঁ আৰু এতিয়া এনেকৈ ঘূৰি আছোঁ ধুনীয়াকৈ দোকানবিলাক দেখিছে ঘৰলৈ লৈ যাম ৰাজস্থানী টুপি ইয়াতে লৈ লৈছোঁ ধুনীয়াকৈ টুপিবিলাক আছে ইয়াতে আৰু ধুনীয়াকৈ ইয়াতে অলপ বজাৰ কৰি ল'লোঁ কি কি বজাৰ কৰিলোঁ নেদেখাওঁ মানে অলপ অলপ সৰু সুৰা বস্তু ল'লোঁ আৰু এতিয়া ইয়াৰ পৰা যাওঁ গধূলি হৈ গ'ল দেখিছেনে এতিয়া প্ৰায় 6:00 বাজিছে 6:00 বাজিছে এতিয়া যাব লাগে কেম্পলৈকে কিলাটো কিনাৰে কিনাৰে আহি আছোঁ ধুনীয়াকৈ খোজকাঢ়ি খোজকাঢ়ি পিনে তাৰ ওপৰত ইমান ওখ কিলা এইটো আপোনালোকে লাষ্ট ভিডিঅ'ত দেখিলে কিলাটো কিলা কিনাৰে কিনাৰে আহি আছোঁ এতিয়া যাওঁ সোনকালে কেম্পলৈকে পাপা তাৰপিছত বস্তু বাহিনী পেক কৰিব আছে যিহেতু মই কাইলৈ থাকি পৰহিলৈ ইয়াৰ পৰা ওলাই যাম ক'ত যাম আপোনালোকে নেক্সট ভিডিঅ'ত গম পাব তো চাই থাকক গাইজ যোৱাকালি আহিলোঁ যোৱাকালি আহি বেছি ভিডিঅ' নকৰিলোঁ নকৰিলোঁ মানে আহি পাই ইয়াত ভিডিঅ'টো ভিডিঅ' কৰা এলাও নহয় তো আজি সন্ধিয়া হ'ল এতিয়া ওলাই আহিছোঁ অলপ ফুৰিবৰ কাৰণে আৰু এইপিনে আংকুলৰ ঘৰত আহিছোঁ এইফালে আণ্টি আছে ধুনীয়াকৈ আৰু এইপিনে টিকলা ক'ত গ'ল টিকলা এই টিকলা হাই কোৱা হাই কোৱা হেল্ল' কি খাই আছা তুমি অঁ বিস্কুট খাই আছা আৰু ধুনীয়াকৈ আহিলোঁ আহি কিনে এতিয়া চাহ খাই আছিলোঁ ধুনীয়াকৈ চাহ খালোঁ খাই মেলি আৰু এতিয়া খুৰী খুৰা খুৰীৰ লগত অলপ কথা পাতি আছোঁ আৰু খুৰীও এটা ইউটিউব চেনেল আছে নামটো কৈ দিয়ক নিয়ন্তা ডেকা বুলি আছে মাজে মাজে মানে ভিডিঅ' দিওঁ সৰু চেনেল হয় আপোনালোকে ছাপোৰ্ট কৰিব চেনেলটো চাব আৰু চেনেলটো চাব ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম আৰু আপোনালোকে চাব ছাপোৰ্ট কৰিব আৰু ইয়াতে আহি গ'ল এতিয়া ধুনীয়াকৈ চাওক বৰা চাউলৰ জলপান আৰু এইপিনে গাখীৰ চেনি আৰু এইপিনে বৰা চাউলৰ জলপান ধুনীয়াকৈ খুৰীয়ে বনাই দিছে চাওক ৰাজস্থানত অসমৰ জলপান খাইছোঁ অসমৰ জলপান চাওক এতিয়া খাই লওঁ খাই লৈ আপোনালোকক লগ পাই আছোঁ যাবলৈ লৈছিলোঁ যোৱাৰ আগতে এটা মই বস্তু দেখিলোঁ আপোনালোকক দেখাম চাওক কি বস্তু ইয়াতে সজাই থৈছে গামোচা ধুনীয়াকৈ সজাই থৈছে এইপিনেও আছে এইবিলাক বোলে খুৰীয়ে নিজে বনোৱা ন নিজে বনাইছে চাওক মানে ধুনীয়াকৈ থৈছে আৰু এইফালে এইকেইটা এইকেইটা এখন বাৰু বনোৱা নহয় এখন কিনা এখন বনোৱা এখন বনোৱা আৰু এইকেইটা টিকলাকেইটা টিকলাটোৰ মানে পেলাই পেলাই বনাই থৈ দিছে তোমাৰ কিমান বছৰ হ'ল টিকলা তিনি বছৰ হ'ল তোমাৰ বাহ ডাঙৰে হৈ গ'ল দেই আৰু এতিয়া ধুনীয়াকৈ গৈ থাকোঁ মানে য'ৰ পৰা আহিছিলোঁ আৰু যোৱাকালি সেই দুই আংকুলৰ ঘৰলৈ গৈছিলোঁ আৰু তাৰপৰা তাৰপিছত একো ভিডিঅ' নবনালোঁ আৰু আজি হঠাতে ওলাই আহিবলগীয়া হ'ল ওলাই গুচি আহিলোঁ পাপা কেম্পৰ পৰা এতিয়া অকলে অকলে আহি আছোঁ ধুনীয়াকৈ তো আজি মানে ক'ত যাম একো নাজানো হঠাতে ওলাই আহিবলগীয়া হ'ল তো কি হয় ক'ত যাম একো প্লেনিং নাই তো এতিয়া ৰাস্তালৈকে মেইন ৰোডলৈকে গৈ লওঁ তাৰপিছতে গম পাম ক'ত যাম মানে এতিয়া ভয় লাগিছে অকলে অকলে আৰু গাইজ এতিয়া গাড়ীৰ কাৰণে ৰখি আছোঁ গাড়ীও অহা নাই এতিয়া সময় প্ৰায় হৈ গ'ল মানে চব গাড়ী আহিব বুলি ৰখি আছোঁ গাড়ীও অহা নাই ৰখি আছোঁ কি হয় মানে এতিয়া মই একো ধৰিব পৰা নাই গাড়ী আহিব বুলি ৰৈ আছোঁ কিন্তু অহাই নাই এতিয়ালৈকে তো কি হয়
finally পাই গলো হি জেসলমেৰ ৰেলৱে ষ্টেচন আৰু এতিয়া ইয়াৰ পৰা কোত যাও কি কথা একো মানে প্লেনিং নাই কিন্তু মানে 11টা বজাত এখন ট্রেন আছে কৈছে 11টা বজাত ট্রেনখনতে মানে যামগে জুলকি হয় তেও উঠি দিব লাগিব মানে এতিয়া এখন হালকে ওয়েট কৰো গুড মর্নিং গাইজ আৰু এতিয়া হি পাই গলো মই জয়পুৰ ৰেলৱে ষ্টেচন এখন আহোঁতে যে নামিছিলোঁ তো তাৰ পাইছোঁহি যাব আছে এতিয়া সময় প্ৰায় 4:45 যাব আছে ৰাতিপুৱা এতিয়া 10:30 পাইছে আহি পাই গ'লোহি ৰাজস্থানৰ ৰাজধানী জয়পুৰ জয়পুৰ ৰেলৱে ষ্টেচনত আহি পাই গ'লোহি আৰু এইপিনে চাওক এখন ট্ৰেইনতে আহিছিলোঁ প্ৰথমে ৰেলৱে ষ্টেচনৰ বাহিৰলৈ ওলাই লওঁ তাৰপিছত আপোনালোকক লগ পাম আহি পাই গলোহি বৰ্তমান জয়পুৰ মেইন টাউনৰ ৰেলৱে ষ্টেচনৰ ওচৰতে এটা ৰুম লৈছোঁ হোটেলৰ ৰুম এখন ৰেখত এনেই আৰু এইটো ৰুমতে আজি মই থাকিম এইপিনে চাওক ধুনীয়াকৈ ৰাস্তাটো দেখি থাকে আৰু এইপিনে টিভি আছে এইপিনে ধুনীয়াকৈ ইয়াতে ডাষ্ট এটা খুলি দিলোঁ আৰু এইপিনে লেট্ৰিন বাথৰুম ধুনীয়াকৈ আছে আৰু এতিয়া ফ্ৰেছ হৈ লওঁ আৰু এইটো ভিডিঅ' বহুত কাট কৰি কৰি কিনে বনাইছোঁ কেনেকুৱা হ'ল মই নাজানো আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে মানে পৰহিৰ পৰা আজি তিনিদিনৰ ব্লগ মানে তিনিদিনৰ ভিডিঅ' শ্বুট একেলগে কৰি কিনে এটা ব্লগ দিছোঁ আপোনালোকে কেনে পালে জনাব বহুতে সুধি আছিলে যে ভিডিঅ' কেলৈ দিয়া নাই ভিডিঅ' এইকেইদিন কেলৈ অহা নাই তো মানে ভিডিঅ' দিবলৈ কাৰণে মোৰ অলপ প্ৰব্লেম হৈ আছিলে যিহেতু মই পাপা কেম্পত আছিলোঁ আৰু মোৰ গাটো বৰ ঠিক নাছিলে তো সেইকাৰণে মানে এতিয়া এইটো ভিডিঅ' তিনিদিনমানৰ মানে ভিডিঅ' ক্লিপ লগাই মেলি এইটো ভিডিঅ' বনাইছোঁ আৰু আপোনালোকে কেনে পালে জনাব আৰু এইটো ভিডিঅ' ইমানতে শেষ কৰোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে ঘণ্টা বাদামটো টিপি দিব আকৌ এটা নতুন ভিডিঅ' লগ পাম টিল দেন টাটা বাই বাই নেক্সট ভিডিঅ' কিন্তু পুৰা ধামাকা আহি আছে দেই ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব ইনষ্টাগ্ৰামৰ লিংক ডিছক্ৰিপশ্যনত আছে দেই বাই বাই বাই